আপোনাসব সবাৰে চৰণত আমি ভক্তিপূৰ্ণ সেৱা জনাই ভাগৱতৰ দশম স্কন্ধৰ শিশুপালৰ আখ্যান আৰু বধ এই শীৰ্ষৰ আমি পাঠ আৰু পৰ্যালোচনাৰ মাজলৈ যাব বিচাৰিছোঁ। ভাগৱতৰ দশম স্কন্ধত ভগৱান কৃষ্ণৰ পৰম পবিত্ৰ ভকত পঞ্চ পাণ্ডৱে ৰাজসূয় যজ্ঞ সম্পাদন কৰিলে। এই ৰাজসূয় যজ্ঞত ভগৱান কৃষ্ণক যজ্ঞৰ অগ্ৰভাগ দিব লাগে বুলি যেতিয়াই সহদেৱ তথা পিতামহ ভীষ্মই ঘোষণা কৰিলে তেতিয়াই শিশুপালৰ লগত ভগৱান কৃষ্ণৰ বৈৰী বা কুত্তুসকলে একত্ৰ হৈ তাৰ বিৰুদ্ধাচৰণ কৰিব বিচাৰিলে। আজি ভাগৱতৰ দশম স্কন্ধৰ
শিশুপালৰ আখ্যান আৰু বধ ই শীৰ্ষক আমি পাঠ আৰু পৰ্যালোচনা আগবঢ়াবলৈ আগবাঢ়িছো। হে ভীষ্ম নিগদতে শুনা ভীম হামতি, হে জেনমতে শিশুপাল ভয়লায় তপতি, হে তিনি বুটা লোচ নয়া শিলাস তোৰ ভোজ, অ বিকট বালক ঘুর দেখিতে নিরুজ, হে উপজিয়া সারিলে ক গদর্ভ রব, অ দেখিয়াতি বিস্ময় ভয় লন্তবা, হে কান্দয় বালক ঘুর গদর্ভ রব, হে শুনিষ বান্ধবে আহি ভয়লয়ে কথা, হে ভয়লন্ত বিস্ময় হবে অদ্ভুত দেখি, হে মনুষ্যৰ শিশু চতুৰ ভোজাতি আখি, হে দম ঘোষ ৰাজা শ্ৰোত্ৰ শ্ৰবা মহাদয় আলোচিলা পুৰোহিত পাতমন্তিল, হে বিকৃত বালক আৰু দেখিলা গে ভয় অ পেলাই বাক লাগি সবে কৰিলা নিশ্চয়, অ সেহি বেলা শুনিলে ক আকাশী বচন, অ নচাৰিবা পুত্ৰ ৰাজা অত্যজা ভয়মন, হে শ্ৰীমন্ত নিপতি তো হবে মহাব, অত হতে তোমাৰ নাহিকে অমংগল, হে পালি উপতক ৰাজা ত্যজে ও সংশয়, হে কাহা তুই হাৰ জানা হে মৃত্যু না কয়, শুনি সুত শ্রবা দেবী সুলক্ষণী অ কীতাঞ্জলি ভয়লা বসু দেবর ভগিনী, হে পুত্র স্নেহত আতি জোরে তো সকরুণ বাণী দেবী বলিলা বসনা,
হে মোহর পুতর কথা কহিলা যিজনে অকিতাঞ্জলি নমুহে রা তোমার চরণে এ অদৃশ্য শরীর কিবা তুমি না রায়ন এ জগতক ব্যাপী আছা ব্রহ্ম নাতন করহু কাকুতি পুনু বলে ও বসন এ মোহর পুতর মিতু এ হয় বেকো নজন এ কন্যার কারুণ্য শুনি দেবয়ন্ত ধ্যান এ পুনরপি বসন বুলিলা সেহি থান এ তোমার পুতক সতি দিলে যাকুলে অ দুইখানি ভুজ খি পরে মহিতলে এ ললা তর চকু লোকাই জাকদরখনে হে তোমার পুতক বোধি বেক সেহিজনে হে অনন্তরে এহি শুনি লন্তরা জাগন এ সুতস্য বা সুতসতুর ভোজাত্রী নয়ন হে মনত বিস্ময় হবে চাহিবাক রঙে অ পৃথিবীর রাজা যত চলি গলা হে দেখি দম ঘোষ করি লন্ত মান এ সমস্ত নিপতি বসি লন্ত সে স্থান এ পুত্র কয়া নিয়া পাশে সবাকে দেখাইল এ অদ্ভুত দেখি সবে বিস্ময় কপাইল একো একো করি সবা হানে কো লে দিল এ নুলকাই চকু দুই ভোজন শিল অ দেখি সুত শ্রবা বর হরষিত ভৈল অ দিলন্ত বিদায় রাজা গণ গৃহে গৈল এ কত দিন পাশে রাম কৃষ্ণ দুই ভাই অপেশি ক দেখিবে রঙে গৈলা সেহি ঠাই এ শুনি দম ঘোষ রাজা ভার যায় কহিতে এ আগবাহি যাদবক নীলা হ হে রাম কৃষ্ণে প্রণাম করিলা তা সম্বাদ
হে অন্য অন্য পুষিলাম কুফল বাটা এ পাশে সুত সবা কুমা রকলে ধরি এ কৃষ্ণ রকলা তনিয়া দিলা রঙ্গ করি অকুলে দিলা মাত্র দয় ভুজ গৈল খি অসাইল মাতে ললা তর নেত গৈল নাকি ও তাক দেখি হুকা গুল ভয়লাম হাসতি অ কৃষ্ণর মুখ কসাই করম কাকুতি এ ভকত বচল কৃষ্ণ কমল নয়ন এ মহাভুজ মহাবল দিউক শরণ এ আঞ্চল পাতিয়া হে রামাগু পুত্র বর অদিউ দায়া নিদি ভকতর ভয় ও হেন শুনি সক্রপানি বুলিলম তহাকি এ কেনে হেনে সন্তাপ বসন বোলা পেশি অ নকৰিবা ভয় দিব বাঞ্চা জেহি বৰ অ জেহি বোলা সেহি মই কৰিব কিংকৰ এ কৃষ্ণৰ বচনে তুষ্ট ভয়লাছো ত্ৰাসৰবা এ বুলন্ত মাধব বুলন্ত মাধব মুক এহি মিয়া অ শিশুপাল পুতৰ সহি বায় অপৰাধ এ তজু পেশি মই যেন নপাওঁ বিষাদ এ কৃষ্ণ নিগদতে শুনা প্ৰীতিৰ ভগিনী অ নকৰিবা সুকময়ি বোলো নিষ্ঠবাণী এ তজু পুতে কৰে যেবে দোষ বধি বাৰ অ একশত বাৰ তভু সহিব ইহাৰ অহি শুনি মহাসতী হৰষিত বৈলা অপেশি কয়া চাষী কৃষ্ণ গৃহত চলিলা এ ভীষ্ম নিগদতি ভীম কহিল নিশ্চয় অহেন শিশু পালয় পাপিদ ৰাসয় গোবিন্দৰ বৰে মাধ বকু নগন অ তোমাক কজু জীৱে পতি আহ্বান কৰ ইহা কজু জীৱে ভীম কজু নোযোৱাই হে আক জীৱ দিবে সিটো আছে ছিদ্ৰ চাই হে কোন ৰাজাই আছে মোক নিন্দিবাক পাৰে এ মুক গালি পাৰে শিশু পালকু লাঙাৰে
হে কৃষ্ণ রেখে তেজে বাহি আছে দুরাসার হয় এতেকে জানিবা আর হরি হে সংহার। যেতিয়া রাজসূয় যজ্ঞত ভগবান কৃষ্ণক অগ্রভাগ দিব লাগে বলে ঘোষণা হল, শিশুপাল জাঙুর খাই উঠিল। শিশুপাল জাঙুর খাই উঠার লগে লগে যে এই কৃষ্ণ যে জগতৰ স্বামী নহয়, এই কৃষ্ণ যে কুটকলি আহে, ইয়াৰ কোনো শক্তি সামৰ্থ্য নাই আমাক প্ৰতিহত কৰিব পৰা, এইখিনি কথা কৈ শিশুপাল কৃষ্ণৰ বিৰুদ্ধে গুচি গ'ল। লগে লগে তেনেকুৱা আৰু এটা ফৈদ লগত থাকেই নহয়, সকলো গৈ তাক যোগ হ'ল। যোগ হ'লত অ ভীমৰ স্বভাৱটো কেনেকুৱা, ভীমে তেওঁ ককায়েক যুধিষ্ঠিৰ আৰু ভগৱান কৃষ্ণ ঐ এই দুজনক বেয়া বুলি কোৱাতকৈ তেওঁ ঐ মৃত্যু হোৱাটোৱে কামনা কৰে। অর্থাৎ ককায়েক যুধিষ্ঠিরক ভীমে ইমান শ্রদ্ধা করে, কিয় শ্রদ্ধা করে, যুধিষ্ঠির সত্যবাদী, যুধিষ্ঠির ধর্মশীল, যুধিষ্ঠির ন্যায়শীল, যুধিষ্ঠির বিনম্র, অত্যন্ত কোমল আর সকলকে সমব্যবহার করে। সেই কারণে ধর্মরাজ যুধিষ্ঠিরর প্রতিটো সদগুণেই ভীমে অত্যন্ত শ্রদ্ধা করে আর পিতৃ জ্ঞান করে ভক্তি করে। তাতকৈও বেশি শ্রদ্ধা আর ভক্তি ভীম অর্জুন নকুল সহদেব আর যুধিষ্ঠিরর ভগবান কৃষ্ণর প্রতি। ভগবান কৃষ্ণক জগতের ঈশ্বর বলে ভাবে, যদিও মাঝে মাঝে পাহরি যায় কৃষ্ণর লীলার ওসর, তথাপিতো পাঁচোজন পাণ্ডবী জগতের হরি লীলাময় ঈশ্বর তত্ত্বক হৃদয়ত অনুভব করে তেওঁলোকৰ সমস্তখিনি যেন ভগবান কৃষ্ণই হল তার মালিক, এই কথা তেওঁলোকে হৃদয়ত সদায় স্মরণ করে। এই কথাকে জানি যেতিয়া রাজসূয় যজ্ঞর অগ্রভাগ কৃষ্ণক দিব লাগে বলে ঘোষণা হয়ে গল, শিশুপালে যেতিয়া বাধা প্রদান করলে, তেতিয়া শিশুপালক বধ কৰো বুলি ভীমে হাতত গদালৈ আগবাঢ়ি গৈছিল। যে ইয়াৰ দৰে দুৰাত্মা দুৰাচাৰ এই ৰাজসূয় যজ্ঞলৈ আহি ভগৱান কৃষ্ণক বেয়াকৈ কটু বাক্য প্ৰয়োগ কৰা আৰু মোৰ পিতামহ ভীষ্ম বেয়াকৈ বাক্য ৰখা, ইয়াক বধ কৰো বুলি ভীমে যেতিয়া যুধিষ্ঠিৰৰ আগত ভগবান কৃষ্ণর গুণ গাইছে আর শিশুপালে কিয় এনে অন্যায় করেছে বলে যেটা বাক্য রাখিলে পদত, সে কথা ইতিমধ্যে আমি পার হয়ে আইছো। তেতিয়া ভীমক নিয়ন্ত্রণ করব নোৱাৰা এটা অবস্থা হয়েছে। তেতিয়া পিতামহ ভীষ্ম, ভীষ্ম কোন, বারোজন বৈষ্ণবর ভিতর এজন বৈষ্ণব হল ভীষ্ম। ভীষ্ম বাক্যত বন্দী হৈ আজীবন ব্রহ্মচারী, ব্রহ্মচর্যর কঠোর ব্রত তেওঁ গোটেই জীবনটো প্রতিপালন করেছে। ভীষ্ম সদায় সত্যর রক্ষক, তেওঁ সদায় হস্তিনাপুরের সিংহাসনখন রক্ষা করিম বলে বাক্যত বন্দী হৈছে আর সেইটো কারণে তেওঁ কৌরবর পক্ষত যদিও আছে, তেওঁ দি থোৱা বাক্য যে এই হস্তিনাপুৰৰ সিংহাসনখন মই ৰক্ষা কৰাৰ দায়িত্ব লওঁ, কিন্তু এই সিংহাসনখনৰ ওপৰত মই একো মাত নামাতো, সেইটো কাৰণে ৰাজ সিদ্ধান্তত তেওঁ কোনোদিন মত আগবঢ়োৱা নাই। কিন্তু ৰাজসূয় যজ্ঞত পিতামহ ভীষ্মই শিশুপাল স্বৰূপ দুষ্টজনৰ যি জীৱৰ তত্ত্বলৈ অহা আৰু ঈশ্বৰ তত্ত্বৰ লগত সমন্বয় এই কথাখিনি বুজাই কৈছে যে এই শিশুপালক তুমি বধ কৰিবলৈ যাব নালাগে। বোলে কিয়, যে সৃষ্টিত এটা বৰ ডাঙৰ ঘটনা ঘটি আছে। ঘটনাটো কি ঘটিছিলে,
যে শিশুপাল সুতস্রবা, সুতস্রবা হল বসুদেবৰ ভনীয়েক। এতিয়া ভগবান কৃষ্ণ বসুদেবৰ পুত্ৰ নহয় জানো, হা? এতিয়া সুতস্রবা হল ভগবান কৃষ্ণ সম্বন্ধত পেহী, কৃষ্ণ পেহীয়েক আৰু এগৰাকী। ইগৰাকী কোন? ঐ ইগৰাকী হল পঞ্চ পাণ্ডৱৰ মাতৃ কুন্তী মাতা। এতিয়া কুন্তী পেহী হয়, কিন্তু পেহীৰ সম্বন্ধটো অকণমান ইফাল কিবা, অর্থাৎ ভোজ রজার সতী সন্তান নাছিলে, সেইটো কাৰণে পিঠা ভোজক আনি তুলি তালি ডাঙৰ দীঘল কৰিছিলে। ভোজ বংশটো কৃষ্ণৰ বংশৰ এটা দাগ, সেইটো কাৰণে সেই ভোজ বংশৰ গৃহৎ কুন্তীও সম্বন্ধ ভগবান কৃষ্ণৰ পেহী হয়। এতিয়া এগৰাকী পেহীৰ তিনিজন পুত্ৰ, যুধিষ্ঠিৰ, ভীম আৰু অৰ্জুন। বাকী দুজন আকৌ মাতৃৰ পুত্ৰ দেই, নকুল আৰু সহদেৱ মাতৃৰ পুত্ৰ। যদিও মাতৃৰ পুত্ৰ হয়, কুন্তীৰ মৰম স্নেহ আদৰ আৰু প্ৰেম, মাতৃটো ঢুকাই থাকিলে, তেওঁ দেহ ত্যাগ কৰিলে, হয়নে বাৰু? সেই সন্তান দুটিক কুন্তীয়ে নিজৰ পুত্ৰ বুলি ভাবি ধৰ্মৰাজ যুধিষ্ঠিৰ ভীম অৰ্জুনক যিমান মৰম কৰে, নকুল আৰু সহদেৱকো সমদৃষ্টিৰে চায়। এগৰাকী মাতৃৰ মৰমৰ পৰা সেই দুজন সন্তানক তেওঁ কোনোদিন বঞ্চিত কৰা নাই। সেইটো কাৰণে যদিও মাতৃ মাতৃ আছিলে, জন্ম দিয়া মাতৃ, সেই দুইজন পাণ্ডৱৰো প্ৰতিপালক মাতৃ হ'ল কোন? কুন্তী। এতিয়া ভাগৱত শাস্ত্ৰই আমাক এটা বৰ ডাঙৰ তত্ত্ব দেখাইছে যে ভগৱান কৃষ্ণ হ'ল জগতৰ স্বামী। জগতৰ স্বামীজনক ভক্তি কৰিবলৈ যদি বৈৰী আচৰণযুক্ত শত্ৰু কোনোবা আনে, বংশটো কিন্তু ভাল বংশত আনে, ভকত বংশত আনিব। অভকতৰ ঘৰত কিন্তু জন্ম দিবা নাই, এই কথাখিনি আমি চাব লাগে, হয়নে বাৰু? তেওঁলোকৰ ধমনীত ভক্তিৰ তেজ প্ৰবাহিত। ভগৱান কৃষ্ণৰ প্ৰাণৰ পেহী হোৱা এনেকুৱা ধৰণৰ পবিত্ৰ সম্বন্ধ ভগৱান কৃষ্ণই যদি ৰচনা নকৰে, তেতিয়াহ'লে কেতিয়াও হ'ব নোৱাৰে। বলৰাম আৰু কৃষ্ণৰ সম্বন্ধত এই সুতস্রবা পেহী জন্ম হ'লে, যেতিয়া সন্তানটো জন্ম হোৱাৰ লগে লগে সি গাধৰ দৰে কান্দি চিঞৰিবলৈ ল'লে। এনেই শিশুৱে কান্দে, হয়নে বাৰু? তাৰ মাতটো গাধৰ নিচিনা বোলে, খুব হেম্বেলোৱাৰ নিচিনাকৈ চিঞৰিলে, দেখিলে ভয় লগা, চকু তিনিটা, এটা মাজত মধ্যটো আছে, হাত দুখন নহয় হাত চাৰিখন। তেতিয়া ৰাজপুৰোহিতসকলক মাতি আনিলে, মাতি আনি সুধিলে সুতস্রবা আৰু অকণমান পদভাগ চাই ল'ব লাগিব। দমঘোষ, দমঘোষ আছিলে পিতৃ, সুতস্রবা হ'ল মাতৃ। দমঘোষ আৰু সুতস্রবাক তেওঁলোকৰ ৰাজপুৰোহিতসকলে পৰামৰ্শ দিলে যে ইয়াক সৰুতে বিসৰ্জন দি দিয়াই ভাল হ'ল। লগে লগে কি হৈ গ'ল? আকাশবাণী হৈ গ'ল, নিজেই নিজেই বাণী আহি গ'ল আকাশৰ পৰা, হা, যে এইজনক তোমালোকে কেতিয়াও নিঃশেষ কৰাৰ পৰিকল্পনা কৰিব নোৱাৰা, এওঁ অবৈধ। কিয় অবৈধ? যে এওঁ দুটা দুই হস্ত তেতিয়াই ভূমিষ্ঠ হৈ নাইকিয়া হ'ব, দুখন হস্ত ৰৈ যাব, আৰু এই মধ্যম স্থানৰ নেত্ৰও অমিত দৃষ্টিয়ে চাই দিয়াৰ লগে লগে দুটা দৃষ্টি ৰৈ যাব। সেইজনে আহি তেওঁক এদিন কোলাত ল'বহি। যিমান ৰাজন্য বৰ্গ আছিলে সকলো ৰজাকে বহুৱাই ল'লে প্ৰত্যেকৰে কোলাত, এই দমঘোষ আৰু চুতস্রবাৰ পুত্ৰক তুলি তুলি ল'বলৈ দিলে, সকলোৱে ল'লে। হাতো একেই থাকিলে, চকু একেই থাকিলে, একো পৰিৱৰ্তন নহ'ল।
এটা ভাগবত শাস্ত্রে আমাক এটা ডাঙৰ সিদ্ধান্ত বা তত্ত্ব শিকাইছে আসলতে আমাৰো চকু তিনিটা আমাৰ চকু তিনিটা দুটা দেখা এটা নেদেখা নেদেখা দৃষ্টিৰ দুটা বস্তু থাকে এটা হল অজ্ঞান ইটো হল জ্ঞান অজ্ঞানটো হল অন্ধকার জ্ঞানটো হল জ্যোতি এটো কারণে আমার লগত যদিও দেখা হাত দুখন আছে নেদেখা হাত দুখনও আছে নেদেখা হাত দুখন কি এখন হল ভগবান এখন হল লক্ষ্মী মাতা লক্ষ্মী মাতা এই জগতের প্রকৃতি রূপী মাতৃ হয়নে তেও প্রকৃতির অমৃত পান করায় আমাক ডাঙর দীঘল করা হয়নে আর ইজন হল কোন ইজন হল ভগবান আমার যদিও পিতৃ মাতৃ আছে ভগবানের অমৃত হাতেরে আমাক প্রতিপালন করে থাকে দুটা তত্ত্ব দুখন হস্ত এখন মাতৃরূপী মমতাময় প্রকৃতির হাত এখন ঈশ্বররূপী কৃষ্ণর পুরুষের হাত গতিকে সো আর বাও দুখন হাত ঈশ্বরে আমাক দিছে গতিকে এই প্রকৃতি মাতার স্বামী কোন জগতের শ্রীহরি সেইটো কারণে জ্ঞান আর অজ্ঞান এই দুটা বস্তুর মালিক কোন জগতের শ্রীহরি ভগবান কৃষ্ণর ব্যতিরেকে এই নেদেখা বস্তুবিলাকর মালিক এই জগতত কোনো নহয় যদিহে আমি এই কথাটো ভালদরে যদি হৃদয়ঙ্গম করব নোৱাৰো তেতিয়াহলে আমার অজ্ঞানের পরিমাণ বাড়ি যাব আর কি হব আমি অন্ধকারের ফলে গিয়ে থাকবে লাগিব শিশুপাল আগর জন্মত কি আছিলে আগর জন্মত বৈকুণ্ঠর পারিষদ আছিলে জয় আর বিজয় রূপত আছিলে মানে এই জয় বিজয়ে আহি দাপর যুগত কি হয়ে জন্ম লৈছে ও দন্ত বক্র আর শিশুপাল ও দন্ত বক্র মানে ও লোকর অর্জিত ফসল বিলাক যি নিজের নিচিনাকে রাক্ষসর দরে ভোগ করি ও দাঁতগিটা বেকা করে দিছে যি লোকর সম্পত্তি ভোগ করে বিকটভাবে দাঁত বেকা করে হাঁহে ও সেজন দন্তবক্ষ আর যি সকল যিজনে স্বামী বলে ভগবান কৃষ্ণক স্বীকার নকরে নিয়ন্ত্রক বলে ভগবান কৃষ্ণর চরণ উপাসনা নকরে যিজনে মই সকলোৰে মালিক বা গৰাকী বুলি ভাবি লয় ও সেইজন দুষ্ট বুদ্ধি সম্পন্ন শিশুপাল নহয় কি ভাগৱতে পদৰ অৰ্থত আমাক কৈছে এটা আৰু পৰমাৰ্থিক অৰ্থটো এটা কথা আমাক কৈছে আমাক বুজাব বিচাৰিছে যে আমাৰ অজ্ঞানৰ আৰু জ্ঞানৰ এই অন্তৰদৃষ্টি ভগৱান কৃষ্ণ যিটো দৃষ্টি শিশুপালৰ লগত লাগি আহিছিলে কিয় লাগি আহিছিলে ভগবান কৃষ্ণৰ বৈকুণ্ঠৰ তেওঁ দুৱাৰৰ ৰখীয়া হৈ আছিলে দুৱাৰৰ ৰখীয়া হৈ থাকোঁতে সিদ্ধগণে ভগবান বিষ্ণুৰ চৰণ দৰ্শন কৰিবৰ কাৰণে গৈছিলে সিদ্ধভাৱে বিষ্ণুৰ চৰণ দৰ্শন কৰিবলৈ যাওঁতে ভগৱন্ত বিষ্ণুক দৰ্শন কৰিবলৈ সিদ্ধসৱ গৈছিলে যদিও তেওঁলোক পাঁচ বছৰ বয়সৰ শিশুৰ দৰে অতি নিৰ্মল অতি কোমল আৰু অতি সৰল স্বভাৱৰ তেওঁলোকৰ লগত মায়াৰ বস্ত্ৰ নাই তেওঁলোকে বস্ত্ৰ পৰিধান নকৰে বস্ত্ৰ কাক লাগে যাৰ লগত মায়া থাকে যি জীৱৰ মাজত পাৰ্থক্য দেখে তাক বস্ত্ৰ প্ৰয়োজন যি জীৱক শিৱ বুলি ভাবিব পাৰে ঈশ্বৰ বুলি ভাবিব পাৰে তাক বস্ত্ৰ কি প্ৰয়োজন আছে সিদ্ধগণে সকলোকে ঈশ্বৰ বুলি ভাবে সকলোকে ঈশ্বৰ বুলি ভবা স্বত্বেও জগতৰ স্বামীক দৰ্শন কৰিবলৈ গৈছিলে যাওঁতে বেত্তাঘাত কৰিলে জয় আৰু বিজয়ে কৈছে যে আমাৰ স্বামীক দৰ্শন কৰিবলৈ এনেদৰে উলংগ হৈ আহিব নোৱাৰে সিদ্ধভাৱে কৈছে যে আমি মায়াৰ বস্ত্ৰক জন্মৰ পৰাই স্বীকাৰ কৰা নাই
আমি নিমৎসৰ আমাৰ বস্তৰ প্ৰয়োজন আমি অনুভৱেই কৰা নাই এতিয়া জয় বিজয়ে নে মানে আমাৰ স্বামীক যেতিয়া দৰ্শন কৰিবলৈ আহিছা বস্ত্ৰ পৰিধান কৰি আহিব লাগিব সিদ্ধগণে আকৌ কৈছে যে আমি দুৱাৰ পাই গলোহি বৈকুণ্ঠপতিৰ চৰণ দৰ্শন নকৰাকে আমি বিমুখ হৈ কেতিয়াও যাব নোৱাৰো তোমালোকে আমাক সোমাবলৈ দিবই লাগিব হয়নে বাৰু আৰু কি হ'ল সোমাবলৈ নিদিলে হাতত বেত আছিলে বেত্তাঘাত কৰিলে চাৰি সিদ্ধ সিদ্ধগণৰ শক্তি আৰু সামৰ্থ্যটো জয় বিজয়ে পাহৰি থাকিলে কিয় পাহৰিলে বাৰু সেইটোতে বৰ ডাঙৰ তত্ত্ব লুকাই আছে চতুৰ্থ স্কন্ধতে কথাখিনি আমাক দিছে তৃতীয় স্কন্ধতে কথাখিনি আমাক দিছে যে কি বৰ ডাঙৰ ৰহস্য তত্ত্ব লুকাই আছে ৰহস্য তত্ত্বটো হ'ল বৈকুণ্ঠৰ দুৱাৰত ৰখীয়া হৈ থকা যি দুজন দ্বাৰৰক্ষী সেই দুজনে সিদ্ধগণক ভকত বুলি ভাবিব নোৱাৰিলে ভগৱান বিষ্ণুৰ একান্ত ভকত বুলি ভাবিব নোৱাৰিলে আৰু দ্বাৰৰক্ষী দুজনেও এওঁলোকক যিদৰে ভকত বুলি ভাবিব নোৱাৰিলে জয় আৰু বিজয়কো ভগৱান বিষ্ণুৰ দুজন সেৱক ভকত বুলি ভাবি ল'ব নোৱাৰিলে তেওঁলোকে ভিন্ন দৰ্শন কৰিলে কি ভিন্ন দৰ্শন কৰিলে ভগৱান বিষ্ণু আৰু ভকত এই দুজনৰ মাজত আচলতে পাৰ্থক্যটো নাই ভগৱান বিষ্ণু বৈকুণ্ঠৰ ভিতৰত সোমাই আছে বাহিৰলৈ ওলাই অহা নাই তেওঁ ওলাই নহাৰ এটা তাত্ত্বিক কাৰণ আছে তাত্ত্বিক কাৰণটো হ'ল মই নিৰ্গুণ মই গুণময় ৰূপত সহজতে প্ৰকট হৈ নিদিওঁ মোৰ সগুণ ৰূপটো হ'ল জয় বিজয় মোৰ ভকতৰ ৰূপে মোৰ শুদ্ধ ৰূপ এই দুজন ভকতক দৰ্শন কৰি মোক দৰ্শন কৰিছোঁ বুলি ভাবি যদি সিদ্ধগণ গুচি যাব পাৰা তেতিয়াহ'লে মোৰ আচল ৰূপটো দৰ্শন হ'ব কাৰণ বিষ্ণুটো নিৰ্গুণহে আকাৰ আকাৰ নাইকিয়া ঈশ্বৰে যে নেজানে সেই কথা সিদ্ধয়ো নেজানে সেই কথা জয় বিজয়ো জানে যিজনে সেইজন মালিক সেইটো কাৰণে সেইজনক কি বুলি কোৱা হয় কপট বামন বুলি কোৱা হয় বটু বামন বুলি কোৱা হয় কিয় তেওঁ ভক্তিৰ সমস্ত তত্ত্বৰ যদিও মালিক তেওঁ ৰহস্যটো ভেদ কৰি দিয়া নাই কিয় দিয়া নাই তেওঁ ৰহস্য কেৱল তেওঁহে জানে হে ৰহস্যক জানে যিটো লোক সতত কীৰ্তন কৰে মোক অধৰিদ্ৰী হব কৰি নবিব ৰীত হে মূৰ সৰ্বোত্তম দুই পাৱে এ কৰে নমস্কাৰ ভক্তি ভাৱে ও তাৰ মোৰ এৰা এৰি শিকদা চিত ও তাৰ মোৰ এৰা এৰি অ শিশুপালৰ তিন নম্বৰ নেত্ৰটো লগত লাগি আহিছিলেনে বাৰু হয়নে এই নেত্ৰটোত দুটা বস্তু আছে বুলি আমি কৈছিলোঁ এটা হ'ল অজ্ঞান এটা হ'ল জ্ঞান হয়নে বাৰু
মাধৱ মহাপুৰুষে অজ্ঞানক আতল কৰি জ্ঞানক প্ৰকাশ কৰি দেখুৱালে বলে কি ভগবান বিষ্ণু স্পৰ্শ পাবলে আমি ৰহস্য তত্ত্বৰ ওচৰ পাবলৈ লাগিব জ্ঞান বিজ্ঞান তদং ৰহস্য এই ৰহস্যৰ মাজত যেটো ঈশ্বৰ তত্ত্ব লুকাই আছে আমি সেটো বিচাৰি পাবলৈ লাগিব সেটো কোনে বিচাৰি পাব ৰহস্যক জানে যিটো লোক সতত কীৰ্তন কৰে মুখ মই মোৰ নাম গুণ আৰু জহৰ মাজতে প্ৰকাশ হৈ আছো মোক মাতিব নালাগে মোক হৃদয়ত স্মৰণ কৰিলেও মই তেওঁক পোৱাৰ ব্যৱস্থা কৰি দিওঁ আমাক কিন্তু দেখিব লাগিব আপোনাক দেখিব লাগিব হয়নে বাৰু কিন্তু ভগৱানক আমি দেখা পাব নালাগে ভগৱানৰ যদি নামটো আমি শুদ্ধভাৱে আমি যদি কীৰ্তন কৰোঁ আমি যদি শ্ৰৱণ কৰোঁ তেতিয়াহ'লে ভগৱন্তক কোৱাৰ সমান পবিত্ৰতা ভগৱান বিষ্ণুৱে সেইটোকেই বুজাব বিচাৰিছিলে কীৰ্তন সেইটোকে বুজাব বিচাৰিছিলে জয় আৰু বিজয় যে মোৰ চৰণ দৰ্শনৰ পবিত্ৰতা মোৰ নাম কীৰ্তন আৰু মোক স্মৰণতেই লুকাই আছে তোমালোকে মোক চৰণ দৰ্শন কৰিম বুলি তে ভাবিছিলা মোৰ চৰণ দৰ্শন কৰাৰ ইচ্ছা কৰোঁতেই মোৰ চৰণ দৰ্শন কৰাতকৈ বেছি পুণ্যৰ ভাগ পাই গলা বুজাইছে আমাক কথাখিনি কিয় আমাক বুজাইছে আমি ভগৱানক ভাল পাবলৈ অনুশীলন কৰিব লাগিব আমি যদি ভগৱানক ভাল পাবলৈ হয় ভগৱানে সৃষ্টি কৰা এই পৃথিৱীখনৰ প্ৰতিটো বস্তুকেই আমি ভাল পাবলৈ অভ্যাস কৰিব লাগিব আমি যদি প্ৰকৃততে ভগৱানক ভাল পাওঁ তেতিয়াহ'লে প্ৰত্যেকজন মানুহকেই ভগৱানৰ অংশ বুলি আমি প্ৰতিজন মানুহৰ প্ৰতি আমি প্ৰেম ভাৱ আৰু মৰমভাৱ ৰাখিব লাগিব অ খাটোৱালৈ মই অলপ দিন নাহিলে আপোনালোকে কয় আপুনি আমাক পাহৰিয়ে গ'ল কয়নে নকয় বাৰু হা আমি সেইটোক লৈ গৌৰৱ কৰোঁ কিয় গৌৰৱ কৰোঁ যে মই মোক মই তেখেতলোকক আপোন বুলি ভাবোঁ আৰু তেখেতলোকে মোক আপোন বুলি ভাবে এই আত্মীয়তাটো এই মানুহৰ ইজনৰ প্ৰতি সিজনৰ যিটো প্ৰেম ভাৱ এইটোত ভগৱানৰ শক্তি লুকাই থাকে সেইটো কাৰণে ভাগৱত শাস্ত্ৰই বাস্তৱ ঈশ্বৰ ভক্তিটোক দেখুৱাইছে অবাস্তৱ ঈশ্বৰ ভক্তিক ভাগৱত শাস্ত্ৰই দেখুওৱা নাই বৈকুণ্ঠ শাস্ত্ৰ সেইটো কাৰণে বৈকুণ্ঠপতিয়ে খুলি দেখুৱালে চোৱা অ' মোক গালি পোৱাৰ কাৰণে মোক কটুবাক্য প্ৰয়োগ কৰাৰ কাৰণে ভীমে বেয়া পাইছে যুধিষ্ঠিৰে বেয়া পাইছে সহদেৱে বেয়া পাইছে সকলোৱে বেয়া পাইছে যজ্ঞস্থলীত থকা ঋষিসকলেও বেয়া পাইছে কিন্তু ভগৱান কৃষ্ণই অ' ভগৱান কৃষ্ণই ঈশ্বৰ ঈশ্বৰ হাঁহি আছে আনন্দটো লৈ আছে কিয় আনন্দটো লৈ আছে বাকীখিনিয়ে সেইদিনাৰ কথাটোহে জানে ভগৱান কৃষ্ণ বৈকুণ্ঠপতী অ তাত কি ঘটিছিলে তেওঁ সেইখিনি কথা জানে যে হা জীৱৰ লগত থকা যিখিনি পাপ পুণ্যৰ ভাগ এই ভাগখিনিৰ কথা ভগৱন্তই জানে সেইটো কাৰণে ভগৱন্তক কোনো জীৱৰ প্ৰতি ঈৰ্ষা ভাৱ নাৰাখে ভগৱান সমস্ততেই সম সকলোকে সমতাৰ দৃষ্টিৰে চায় ধৰ্মৰাজ যুধিষ্ঠিৰে ভগৱান কৃষ্ণক প্ৰশ্ন কৰিছে কেৱল যে ইমান তোমাক গালি পাৰিলে ইমান তোমাক বেয়া ব্যৱহাৰ কৰিলে আমিও মনো কষ্ট পালোঁ ঐ শিশুপালক যে তুমি চক কৰে শিৰচ্ছেদ কৰোঁ দে ঐ তাৰ আত্মাটো দেখোন সেই বিশেষ হ'ল তোমাৰ দেহত আহি লীন গ'ল এইটো কি কথা তোমাকতো বেয়া বাক্য প্ৰয়োগ কৰিছিলে তেওঁতো তোমাৰ ভকত নাছিলে মানে বাৰু অ ভগৱান কৃষ্ণৰ ভকত কোন ভগৱান কৃষ্ণইহে জানে আমি ভাগৱত গীতা পঢ়ি থাকিলেও আমি ভগৱান কৃষ্ণ ভকত বুলি ক'ব নোৱাৰোঁ নেপায় অ আমাৰ দৃষ্টিত অভকত এজনো ভগৱান কৃষ্ণ ভকত হ'ব পাৰে হয়নে বাৰু সেইটো কাৰণে কি হ'ল এতিয়া আমাক শাস্ত্ৰভাগে দেখালে যে তুমি কৃষ্ণৰ গুণ কীৰ্তন কৰি কৃষ্ণৰ লগত থাকি কৃষ্ণক সন্তুষ্ট কৰাৰ উদ্দেশ্যে ৰাজসুৰী যজ্ঞ পাতিছা আৰু এই যজ্ঞত আহি মোক কৃষ্ণৰে বিৰোধিতা কৰি কৃষ্ণৰ লগত শত্ৰুতা কৰিছে কোনে শিশু পালে এতিয়া কৰ্তাজন কোন তাক দেখালে সমস্ত কৰ্মবিলাকৰ কৰ্তা কোন সমস্ত কৰ্মৰ কৰ্তা হ'ল ভগৱান কৃষ্ণ সেইটো কাৰণে আমি কেতিয়াও কোনোবাই বেয়া কৰিলে বুলি বেয়া ক'লে বুলি
আমি সংঘাত কৰিব নেপাই আসলতে সকলোৰে ওপৰতো এজন নিয়ন্তা আছে হ্যাঁ ও সেইজন কেতিয়াবা কণ্ঠত বাক শক্তি হৈ বহে সেইজন কেতিয়াবা কৰ্ণত শ্রবণ শক্তি হৈ বহে আৰু সেইজন কি হয় ও কেতিয়াবা স্মৃতিত স্মৃতি শক্তি হৈ বহে কেতিয়াবা কোনোবাজনক বেয়াকে কিবা এটা কম বুলি ভাবি গলেও ওচৰ পোৱাৰ লগে লগে গোটেইখন ফুটুকা খাই নহয় হয়নে বাৰু পাহৰি থকা নাযায় কিন্তু দেখাৰ লগে লগে মনলৈ এটা প্ৰেম ভাৱ আহি যায় ঢেৰ কিবা কিবি কম বুলি ভাবিছিলোঁ জগৰটো লগোৱাৰ কাৰণে কিন্তু একো ক'ব পৰা নগ'ল কিয় নগ'ল বাৰু নোযোৱাৰ কাৰণে তাই এইটোৱেই ভগৱত প্ৰেম নেদেখাকে বহুত কিবা কিবি ক'লেও দেখাৰ পাছত এটা আপোন ভাৱ আহি যায় কিয় আপোন ভাৱ আহি যায় ঐ আমি সকলো একে ঠাইৰে ইয়াত আহিহে ভাগ ভাগ হৈছোঁ হয়নে চাবলৈ গ'লে আমি সকলো ভগৱানৰে পুত্ৰ নহয় জানো হা আমাৰ মাজত জানো কিবা পাৰ্থক্য আছে একো পাৰ্থক্য নাই আমি এজন পিতৃৰ পুত্ৰ গতিকে ককাই ভাইৰ মাজত বাদ বিবাদ থাকিব নেলাগে শিশুপাল জন্মৰ ৰহস্য পিতামহ ভীষ্মই কৈ শুনালে কাক ভীম যে হে ভীমসেন শিশুপালৰ প্ৰতি তুমি বিৰুদ্ধ আচৰণ নকৰিবা বোলে কিয় অ তুমি কৃষ্ণৰ কোলাত জানো কেতিয়াবা বহিবলৈ পাইছিলা শিশুপাল কিমান পুণ্য ভাগি চোৱা অ ৰাম আৰু কৃষ্ণ গৈ তেওঁ কোলাত তুলি ল'লে কৃষ্ণই যেতিয়া কোলাত তুলি ল'লে দুখন ভোজ অন্তৰ্যান হৈ ভূমিষ্ঠ হ'ল আৰু যেতিয়া অমৃত দৃষ্টিয়ে চাই দিলে ঐ জ্ঞানটো লোপ পাই অজ্ঞানটো গ'ল গাটো ঐ কৃষ্ণই চাই দিয়াৰ কাৰণে হ'ল নেকি নাজানো কিন্তু দেই হা জ্ঞান লোপ পাই অজ্ঞান ওলাই গ'ল বোলে কিয় ঐ মোৰ ভকতক বেয়া ব্যৱহাৰ কৰি থৈছিলা তুমি আগৰ জন্মত কাক বেয়া ব্যৱহাৰ কৰিছিলে সিদ্ধগণ ভগৱান কৃষ্ণই তেওঁক গালি পাৰিলেও ইমান এটা বেয়া নেপায় চাগে কিন্তু তেওঁ ভকতৰ কথা যদি বেয়াকে কয় হা ভগৱান কৃষ্ণই কিন্তু খুব বেয়া পায় এতিয়া ইমান ধুনীয়া কণ্ঠৰে সুললিত কণ্ঠৰে জয় আৰু বিজয়ে ৰাম কৃষ্ণৰ গীত গাই গাই দুৱাৰত ৰখীয়াগিৰি কৰি আছিলে কি হৈ গ'ল অ সিদ্ধগণৰ অভিশাপত মানৱ ৰূপেৰে জন্ম ল'লেহি কিন্তু মাতটো শিশুতে গাধৰ নিচিনা হ'ল হয়নে ভগৱান কৃষ্ণই কোলাত তুলি ল'লত কণ্ঠটো ভাল হ'ল আমাক বুজাইছে যে এই জগতক কৰ্তা এজনেই ভাল কৰাজনো তেওঁৱেই বেয়া কৰাজনো তেওঁৱেই সেইটো কাৰণে আমি সকলোখিনি ভগৱান কৃষ্ণক অৰ্পণ কৰি আমি আত্মসন্তুষ্টি লাভ কৰিবলৈ যত্ন কৰিব লাগে গতিকে অ' তিনিটা নেত্ৰ তত্ত্বটো হ'ল কি ভগৱান কৃষ্ণৰ লগত থকা অজ্ঞান শক্তি আৰু জ্ঞান শক্তি এই শক্তি তৃতীয় নেত্ৰ হয় তেওঁৱেই প্ৰকাশ কৰি থাকে আৰু ভগৱান কৃষ্ণই পুৰুষ আৰু প্ৰকৃতিৰ ৰূপেৰে এই গোটেই জগতৰ জীৱবিলাকক কি কৰে প্ৰতিপালন কৰে হে প্ৰকৃতি পুৰুষ দুয়ো নিয়ন্তা মাধৱ সমস্তৰে আত্মা হৰি পৰম বান্ধৱ হে কৃষ্ণ তজু পাৱে পশিনো সৰম হে মই অনাথৰ নাথ তুমি নাৰায়ণ বাণী কোনে ৰাখিলে নাৰায়ণে ৰাখিলে কৃষ্ণৰ কোলাত শিশুপালক দিয়াৰ লগে লগে যেতিয়া অস্বাভাৱিকখিনি স্বাভাৱিক হৈ এটা সুন্দৰ শিশুৰ ৰূপলৈ আহিলে তেতিয়া সুতশ্ৰবা নামৰ পেহীগৰাকীয়ে ভগৱান কৃষ্ণক স্তুতি কৰিছে হে কৃষ্ণ হে ৰাম
ও তোমালোক মানব নহয়, তোমালোক কি? তোমালোক ঈশ্বর। যেহেতু সকলো রাজাই কোলাক বলে এই পরিবর্তন নহল, তুমি কোলাক লওয়ার লগে লগে মূল পুত্র স্বাভাবিক অবস্থায় আহি গেল, মানে বারো এটা সুত সবাই যেহেতু সম্বন্ধ পেহী হয় নহয়, ভগবান কৃষ্ণ ভকতবৎসল পেহীয়েকক মধুর বাণীর সত্যি আশ্বাস দিছে, হেরা পেহী এ মই তোমার দাসে, ভাবি চক গোটে জগতের স্বামীজনে যেটা পেহীয়েকে কলে যে মোক পুত্র পুত্রী তুমি মরম রাখিবা দেই, মানে বারো তেতিয়া ভগবান কৃষ্ণই কৈছে হেরা পেহী এ মই তোমার ভতিজা নহয় জানো, মই তোমার দাসে, মই তোমার কিং করে, তুমি মোক যেটুকে করবলে কো মই তাকে করি কোয়াছো। তেতিয়া কৈছে মোর পুত্রই যদি তোমাক কিবা দুঃখ লগায় তুমি তাক অনিষ্ট নকৰিবা। তা কৃষ্ণই কৈছে যে হে পেহী মই কথা দিল তোমাক, মই এশটা দুঃখলৈকে মই তেওঁক ক্ষমা কৰি দিম, হয়নে বাৰু? সুতস্তবা আনন্দিত হৈ গ'ল যে জগতৰ স্বামীজন আহি কোলাক ল'লে আৰু মোৰ পুত্ৰৰ এশটা দুখ মৰিহণ কৰিম বুলি ক'লে, হয়নে বাৰু? এটা আমাৰ দুখৰ পৰিমাণবিলাক কিমান বাৰু হিচাপ কৰিব নোৱাৰি জানো, বাপে নিঘাত ওপৰ সেইটোৱে দিব, মই ভাবি লৈছোঁ, কাৰণ তেখেতৰ মানে বাক্য বচনত যে কেতিয়াবা কিমান যে অপৰাধ হয় ঠিক নাই, মানে হিচাপ দিব নোৱাৰি, খালি এইটো পাপটো খণ্ডনো হৈ যায় আকৌ স্বীকাৰ কৰি দিয়ে, হিচাপ নহয় গতিকে আমাৰ নিচিনা মানুহৰ ক'ত হিচাপ হ'ব, পাৰিবনে? নিকিয়ে ক'লা পাৰ্টিকেইটা পলালে এতিয়া আমাক ভাগৱত শাস্ত্ৰভাগে এটা অতি সুন্দৰ সিদ্ধান্ত দাঙি ধৰিছে। কি সিদ্ধান্ত দাঙি ধৰিছে? যে সকলো বস্তুৰ বিচাৰক হ'ল কৃষ্ণ। আমি আচলতে একোৰে বিচাৰক বা ন্যায় দণ্ড ধাৰণ কৰোঁতা নহয়, আমি যদি ভগৱান কৃষ্ণৰ যদি চৰণত আমি আশ্ৰয় লৈছোঁ, ভগৱান কৃষ্ণক যদি আমি আমাৰ স্বামী বুলি কায় বাক্য আৰু মনেৰে মানি লৈছোঁ, হয়নে বাৰু? তেতিয়াহ'লে প্ৰতিটো বস্তু তেওঁতে অৰ্পণ হ'ব লাগিবনে নালাগে, হয়নে? শাস্ত্ৰভাগে আমাক সহনশীল, ধৈৰ্যশীল আৰু লগতে বিনম্ৰ হ'বৰ কাৰণেও যেন আমাক উপদেশ আগবঢ়াইছে। অৰ্থাৎ এই কথাখিনি কোনে কৈছে? খঙত উগ্ৰমূৰ্তি ধাৰণ কৰিবলৈ লোৱা ভীমক বুজাইছে। কোনে বুজাইছে? পিতামহ ভীষ্মই। ভীষ্ম বৈষ্ণৱ, বিষ্ণু মহিমা বৈষ্ণৱেহে জানে, ভীম কিন্তু বৈষ্ণৱ নহয়, হয়নে বাৰু? ভীম যদিও এজন ভগৱান কৃষ্ণৰ ভকত সেৱক, তথাপিতো বাৰজন বৈষ্ণৱৰ এজন হ'ল পিতামহ ভীষ্ম। ভীষ্ম বৈষ্ণৱ হৈ বিষ্ণুৰ মহিমাখিনি ভীমক কৈ শুনাইছে, অৰ্থাৎ ৰাজসুই যজ্ঞৰ যি পুণ্যৰ ভাগ, এই পুণ্যৰ ভাগ ভগৱান কৃষ্ণৰ মহিমাখিনি শ্ৰৱণ কীৰ্তনৰ যোগেদিয়ে আমি লাভ কৰিব পাৰিম। হে ৰাম হে ভীষ্ম নিগদতি ভীম কহিলো নিশ্চয়, এহেন শিশু পাল এই পাপী দুৰাশয়, হে গোবিন্দ ৰবৰে মাধৱ কোন গণ, তোমাক যুঁজিবে প্ৰতি আহ্বান কৰ, ঐহাক যুঁজিবে ভীম তনু জোৱাই, ঐ আক জীৱ দিবে সিটো আছে শ্ৰী দ্ৰসাই।